नमस्कार आपनाक स्वागतम आपुनी चाई आछे मिड डे 18 मई जयंत माधव गोस्वामी मिड डे 18 त ब्रेकिंग न्यूज आरम्भनिते दिसपुरर जीएनआरसी हस्पतालत उपस्थित हैछे मेडिकल बोर्डर 6 जनिया दल राजकुन्या बरुवार स्वास्थ्य परीक्षार बाबे गइछे 6 जनिया दलटो राजकुन्या प्रकृतते सुस्थ ने अखुस्थ हेया परीक्षा करिबो दलटोए मेडिकल बोर्ड उपस्थित हुवार पिछते जीएनआरसीत उपस्थित शीर्ष आरक्षी विषया लगते आछे एगराकी महिला आरक्षी विषयाओ पूब आरक्षी जिलार डीसीपी शुभ्रज्योति बरार नेतृत्व दिसपुर आरक्षीर एटा दल उपस्थित हुए जीएनआरसी हस्पताल उल्लेख्य जो दिसपुर आरक्षी थाना हाजिर हर निर्देश दियार पिछते जीएनआरसी भर्ती हो राजकन्या असुस्थतार दुहाई दी दुसप्ताह समय विचार राजकन्यार मातृये राजकन्या सचाक असुस्थ ने सुस्थ सिया परीक्षार बाबे गठन कर दिल मेडिकल बोर्ड परीक्षा जो राजकन्या सुस्थ थाके तेनेहले पुनर ग्रेप्तार हब राजकन्या बरुवा এই মুহূর্তত দিসপুর স্থিত জিএনআরসি হাসপাতালত উপস্থিত হয়েছে মেডিকেল বোর্ডৰ 6 জনীয়া দল মেডিকেল বোর্ড গঠন কৰি দিয়া হৈছে ৰাজকন্যাৰ স্বাস্থ্য পৰীক্ষা কৰিবলৈ কিয়নো কালি আমি জনাইছিলোঁ কালি দিসপুর থানাত হাজিৰ হবলৈ সমন জাৰি কৰা হৈছিল কিন্তু তেনে সময়তে জিএনআরসি চিকিৎসাধীন হৈ আছিল ৰাজকন্যা বৰুৱা আইচিইউ চিকিৎসাধীন হৈ আছিল দৰাচলতে ৰাজকন্যা বৰুৱা প্ৰকৃততে অসুস্থ হৈছে নে নাই সেই বিষয়টো পৰীক্ষা কৰিবৰ বাবে এই মুহূৰ্তত জিএনআরসি হস্পিটেলত উপস্থিত হৈছে মেডিকেল বোর্ডৰ 6 জনীয়া দল 1 অক্টোবৰৰ নিশা হুৰাৰ ৰাগিত মাতাল হৈ গাড়ী চলাই দুৰ্ঘটনা সংঘটিত হৈছিল দুৰ্ঘটনা সংঘটিত কৰিছিল ৰাজকন্যাই ৰাজকন্যাৰ বিৰুদ্ধে কেতবোৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল হুৰা পান কৰি গাড়ী চলোৱাৰ অভিযোগ উত্থাপন কৰা হৈছিল আৰু এই দুৰ্ঘটনাত 9 জন লোক আহত হৈছিল পিডব্লিউডিৰ কৰ্মৰত 8 জন শ্ৰমিক আহত হয় ইয়াৰে জোসেফ নামৰ এগৰাকী শ্ৰমিকৰ দুইখন ভৰি কাটি পেলাবলগীয়া হয় কিন্তু ৰাজকন্যা বৰুৱাক গ্ৰেপ্তাৰ কৰা 24 ঘণ্টাৰ পিছতে যেতিয়া জামিনত মুকলি কৰি দিয়া হৈছিল আৰু তাৰ পিছতে তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰক্ষীৰ হেমাহীৰ বহুত দিশ উন্মোচিত হৈছিল দুগৰাকী কৈ দিসপুৰ আৰক্ষীৰ বিষয়ক ৰিজাৰ্ভ ক্লোজ দিয়া হৈছিল আৰু তাৰ পিছতে পুনৰ আৰক্ষী বাধ্য হৈছিল দিসপুৰ আৰক্ষী বাধ্য হৈছিল পুনৰ সমন জাৰি কৰিবলৈ ৰাজকন্যা বৰুৱাক কিন্তু সমন জাৰি কৰাৰ পিছত কালিৰ দিনটোত ৰাজকন্যা বৰুৱা উপস্থিত নহল দিসপুৰ থানাত কিয়নো জিএনআরসির আইচিউ চিকিৎসাধীন হৈ আছে ৰাজকন্যা বৰুৱা শাৰীৰিক অসুস্থতাৰ দুহাই দি জিএনআরসির চিকিৎসাধীন হৈ থকা বুলি কোৱা হৈছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত ৰাজকন্যাৰ মাতৃয়ে দুসপ্তাহৰ সময়সীমা বিচাৰিছিল আৰু ৰাজকন্যা দৰাচলতে অসুস্থ হয় নে নহয় সেই বিষয়টো পৰীক্ষা কৰিবলৈ এই মুহূৰ্তত জিএনআরসি হস্পিটেলত উপস্থিত হৈছে মেডিকেল বোর্ডৰ 6 জনীয়া এটা দল চাবুৱাৰ কাজিখোৱাত আৰক্ষীৰ এনকাউণ্টাৰৰ ঘটনা আৰক্ষীৰ গুলীত আহত হয় অপহৰণকাৰী বিমান বৰা মঙলবাৰী নিশা আৰক্ষীৰে হোৱা সংঘৰ্ষত আহত হয় বিমান বৰা গুঞ্জন শৰ্মা অপহৰণ কাণ্ডটো জড়িত আছিল বিমান বৰা ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰা হয় পিষ্টলসহ সক্ৰিয় গুলি সম্প্ৰতি এ এম চি এইচত চিকিৎসাধীন হৈ আছে বিমান বৰা কেইবাটাও ডকাইতি আৰু অপহৰণ কাণ্ডত জড়িত আছিল বিমান বৰা এটা দুৰ্ধৰ্ষ অপৰাধী হৈছে বিমান বৰা আৰু আৰক্ষীৰ এনকাউণ্টাৰত আহত হয় বিমান বৰা নামৰ দুৰ্ধৰ্ষ ডকাইত তথা অপহৰণকাৰীটো চাবুৱাৰ কাজিখোৱাত সংঘটিত হয় আৰক্ষীৰ এনকাউণ্টাৰৰ ঘটনা আৰক্ষীৰ গুলীত আহত হয় অপহৰণকাৰী বিমান বৰা মঙলবাৰী নিশা আৰক্ষীৰে হোৱা সংঘৰ্ষত আহত হয় বিমান বৰা উল্লেখযোগ্য যে গুঞ্জন শৰ্মা অপহৰণ কাণ্ডত জড়িত আছিল এইজন বিমান বৰা ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে পিষ্টলসহ সক্ৰিয় গুলী সম্প্ৰতি এ এম চি এইচত চিকিৎসাধীন হৈ আছে বিমান বৰা কেইবাটাও ডকাইতি তথা অপহৰণ কাণ্ডত জড়িত আছিল বিমান বৰা আৰু ইফালে মহানগৰীৰ ডকাইতি কাণ্ডই লাভ কৰিছে